মরিকেও তথ্যার 5500 সিম কার্ড, ভোডাফোন আইডিয়ার সিম কার্ড উদ্ধার, সিম কার্ডের অবৈধ ব্যবসায় উৎখাত। মৈনাবাড়ী আরক্ষীয়ে সহরিয়া গাঁৱৰ পৰা জব্দ কৰিছে 5500 ভোডাফোন আৰু আইডিয়ার সিম কার্ড। সাইফুল ইসলাম নামৰ যুৱকজনৰ পৰা জব্দ কৰিছে বেলেগৰ নামত থকা 5500খন সিম কার্ড, অবৈধভাৱে ব্যৱহাৰ কৰিছিল সিম কার্ড, সংগ্ৰহ কৰিছিল অটিপি, আনক বিক্ৰী কৰিছিল অটিপি, অনলাইন অফাৰৰ বাবে ব্যৱহাৰ কৰিছিল অটিপি, অটিপিৰ বিনিময়ত সংগ্ৰহ কৰিছিল ধন। আমি পৰহি আমি খবৰ এটা পাওঁ যে চহৰীয়া গাঁও কোনোবা এখন ঘৰত বৃহত্তৰ এটা চিমৰ ব্যৱসায় এটা চলি আছে, লিগেল ব্যৱসায়, সেইটো আমি চেক কৰিবৰ কাৰণে আমি তাৰ ঘৰত ৰেট মাৰিলোঁ। ৰেট মাৰি মোটামুটি আমি 5500 ভোডাফোন আৰু আইডিয়া চিম আমি তাৰ পৰা উদ্ধাৰ কৰোঁ আৰু লগত তাকো লৈ আহোঁ। লৈ ইয়াতে অধিক খোজ কৰি আমি তাৰপিছতে আমাৰ এক্সপাৰ্ট টিমো আহি যায় গুৱাহাটীৰ পৰা। এতিয়া সেই চিমটো যিবিলাক চিম আনে সেইটো এক্টিভেট কৰি কাৰোবাৰ নামত এক্টিভেট কৰি দেট সি অটিপি বিক্ৰী কৰে ওৱান টাইম পাছৱৰ্ড। এইটো এটা কমপ্লিটলি এটা নতুন চিষ্টেম বা নতুন আমাৰ কাৰণে নতুন এটা টপিক। ফাইনেলি আমি বুজি পাওঁ যে সি বিভিন্ন সিহঁতে এপছ আছে, যেনে চুইগি যিটো খানা খাদ্য অৰ্ডাৰ কৰা এপছ, বা জমেটো, বা কেতিয়াবা ট্ৰাভেল এজেঞ্চিবিলাক আছে, ই গগৈ, এইবিলাকত মানে সিহঁতে অটিপি বিক্ৰী কৰে ওৱান টাইম পাছৱৰ্ড। ডেট মিনছ কথাটো হ'ল কি, এজ এ ফাৰ্ষ্ট ইউজাৰ কোম্পানীয়ে কোম্পানীয়ে সদায় আছে ফাৰ্ষ্ট ইউজাৰক কিছুমান কিছুমান মানে কিবা কনচেশ্যন দিয়ে, ডিছকাউণ্ট দিয়ে, আৰু সেই ডিছকাউণ্টটো একচুৱেলি গ্ৰাহকে পাব লাগে, গ্ৰাহকে পাব লাগে, কিন্তু ইহঁতে গ্ৰাহকে নাপায়। এতিয়া এই অটিপিটো যেতিয়া সিহঁতি নম্বৰটো এগেইনষ্টত যিটো সিহঁতৰ অৰ্ডাৰবিলাক হয়, সেই অৰ্ডাৰবিলাকত নতুন নম্বৰ থাকিলেহে নতুন গ্ৰাহক বুলি চিনাক্ত হয়। তো সেইটোৱে সিহঁতে নতুন নতুন নম্বৰত দি নতুন নতুন অটিপি ক্ৰিয়েট কৰি সেই অটিপিবিলাক সিহঁতে বিক্ৰী কৰি তাত জমা দি তাৰপৰা যিটো ডিছকাউণ্টৰ যিবিলাক পইচা পায় সিহঁতে সেই পইচাটো। লোকজনৰ বিৰুদ্ধে ভাৰতীয় দণ্ডবিধি আইনৰ অধীনত গোচৰ ৰুজু কৰি জেল হাজতলৈ প্ৰেৰণ কৰিছে। এই চিম কাৰ্ডৰ ভয়ংকৰ নেক্সাছ আৰক্ষীয়ে কেনেদৰে ৰোধ কৰিবলৈ সক্ষম হ'ব সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব। ভিডিঅ' জাৰ্নেলিষ্ট খালিদৰ সৈতে মৈদাবাৰীৰ পৰা আৰিফ জামান, আছাম টক্স।